নমস্কাৰ জনমত চাবলৈ লোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম ভাৰত আন্তঃৰাষ্ট্ৰীয় খেল জগত বাণিজ্য বিজ্ঞান প্ৰযুক্তিৰ পৰা আৰম্ভ কৰি বিনোদন জগতৰলৈকে দিনটোৰ সকলো গুৰুত্বপূৰ্ণ খবৰৰ সৈতে আপোনাক ৰাইজৰ বাতৰিলৈ স্বাগতম জনাইছোঁ আজি অসমীয়া 28 শাওন আৰু ইংৰাজী 13 আগষ্ট প্ৰিয় দৰ্শক বাতৰিসমূহ আৰম্ভ কৰাৰ আগতে আপুনি যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰি লওক লগতে নটিফিকেশন বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে প্ৰতিদিনে দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহৰ আপডেট আপুনি লাভ কৰি থাকে লগতে ভিডিঅ'টোত এটা লাইক কৰি থৈ যাবলৈ নাপাহৰিব এতিয়া আমি প্ৰথমটো খবৰলৈ বান ক্ষতিগ্ৰস্তৰ পুনৰ সংস্থাপনৰ বাবে 1000 কোটি টকা পৰ্যন্ত খৰচৰ সম্ভাৱনা অসমৰ শেহতীয়া বানত ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক পুনৰ সংস্থাপনৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে 1000 কোটি টকাৰো অধিক ব্যয় কৰিবলগীয়া হ'ব পাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে জানিবলৈ দিছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বানত প্ৰকৃততে ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক পুনৰ সংস্থাপনৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ পৰা সম্পূৰ্ণ আশ্বাস দিয়াৰ কথা ঘোষণা কৰে অৱশ্যে বানত যাতে কোনো ধৰণৰ ক্ষতি নোহোৱা লোকৰ নাম সেই সাহায্যৰ তালিকাখনত অন্তৰ্ভুক্ত নহয় সেই বিষয়টো প্ৰধানমন্ত্ৰীয়ে বিশেষ গুৰুত্ব দিয়া দেখা গৈছে মুখ্যমন্ত্ৰীগৰাকীৰ মতে ক্ষতিগ্ৰস্ত পৰিয়াল চিনাক্ত কৰিবলৈ তিনিটা পৰ্যায়ত সমীক্ষা চলোৱা হ'ব ইতিমধ্যে 8325টা পৰিয়ালৰ সমীক্ষা সম্পূৰ্ণ হৈছে আৰু প্ৰাথমিক হিচাপত এই পৰিয়ালসমূহৰ ক্ষতিৰ পৰিমাণ 150 কোটি টকাৰো অধিক হোৱাৰ সম্ভাৱনা আছে সমীক্ষা আগবঢ়াৰ লগে লগে এই পৰিমাণ আৰু বৃদ্ধি পাব পাৰে লগতে প্ৰথম পৰ্যায়ৰ পিছত যোগ্য হিতাধিকাৰীৰ এখন খচৰা তালিকা প্ৰকাশ কৰা হ'ব আৰু যাতে কোনো ভুল যদি থাকে তেতিয়াহ'লে ৰাইজে পুনৰ আপত্তি দৰ্শাব পাৰিব 1 ছেপ্টেম্বৰৰ পৰা 10 ছেপ্টেম্বৰলৈ পৃথক দলে পুনৰ পৰীক্ষা চলাব আৰু ইয়াৰ উপৰিও বানপানীৰ ক্ষতিগ্ৰস্ত যিসমূহ অংগনবাড়ী কেন্দ্ৰ আছে সেই অংগনবাড়ী কেন্দ্ৰসমূহলৈ 2,50,000 টকাকৈ সাহায্য প্ৰদানৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে জোনাই চৰাইদেউ যোৰহাট আৰু গোলাঘাটৰ মুঠ 494টা কেন্দ্ৰ এই সাহায্যৰ আওতালৈ আহিছে এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ অসম অৰুণাচল সীমান্তত গুলীচালনাক লৈ উত্তেজনা অব্যাহত প্ৰতিবাদত তীব্ৰ হৈছে পৰিস্থিতি অসম অৰুণাচল প্ৰদেশৰ সীমান্তৰ ধেমাজি জিলাৰ মিংমাঙৰ বদতিত সংঘটিত হোৱা গুলীচালনাৰ ঘটনাক লৈ দুইখন ৰাজ্যৰ মাজত পুনৰ এক উত্তেজনাৰ সৃষ্টি হোৱা দেখা গৈছে ঘটনাটোক লৈ অসমত এক তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ হোৱাৰ সময়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুক বিষয়টোত নিৰপেক্ষ তদন্তৰ নিৰ্দেশ দিবলৈ তেওঁ আহ্বান জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে গুলীচালনাৰ বাবে দায়ী লোকক চিনাক্ত কৰি কঠোৰ শাস্তি প্ৰদান কৰিব লাগে তেওঁৰ মতে অসম আৰু অৰুণাচলৰ মাজত সীমা বিবাদৰ অধিকাংশ সমস্যা ইতিমধ্যে সমাধান হৈছে যদিও মাত্ৰ 52খন গাঁৱক লৈ কেইটামান বিষয়ত এতিয়াও কিছু আলোচনা কৰিবলৈ বাকী আছে ইফালে গুলীচালনাৰ ঘটনাৰ প্ৰতিবাদত টাকাম মিচিং পৰিম কেবাঙে কেইবাটাও সীমান্তৰ পথত অনিৰ্দিষ্টকালীন পথ আৰু অৰ্থনৈতিক অৱৰোধ কাৰ্যসূচী ৰূপায়ণ কৰি ৰাখিছে ৰুকচিন লাইমেকুৰি তেলাম বান্দৰদুৱা ভালুকপুং আদি বিভিন্ন অঞ্চলত এতিয়াও যান বাহনৰ চলাচল ব্যাহত হৈ আহিছে সংগঠনটোৱে ঘটনাত জড়িত আৰক্ষীৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণৰ দাবী জনায় মুখ্যমন্ত্ৰী শৰ্মাই অৱশ্যে অসম অৰুণাচলৰ মাজৰ সামাজিক আৰু সাংস্কৃতিক সম্পৰ্কৰ কথা উল্লেখ কৰি কৈছে যে এই উত্তেজনা স্থায়ী সংঘাতৰ ৰূপ নল'ব বুলি তেওঁ আশা প্ৰকাশ কৰে এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ 6 বছৰত হাতী মানুহৰ সংঘাতত 669 জন লোকৰ মৃত্যু হাতীক বচাবলৈ এটি কঠোৰ পদক্ষেপৰ প্ৰয়োজন বিশ্ব হস্তি দিৱস বা বিশ্ব হাতী দিৱসৰ দিনটোতে অসমত হাতী আৰু মানুহৰ সংঘাতক লৈ পোহৰলৈ আহিছে কিছুমান উদ্বেগজনক তথ্য বন বিভাগৰ তথ্য অনুসৰি 2020 চনৰ পৰা বৰ্তমানলৈকে ৰাজ্যখনত হাতী আৰু মানুহৰ সংঘাতৰ ফলত 669 গৰাকী লোকে ইতিমধ্যে প্ৰাণ হেৰুৱাইছে আনহাতে বিগত 5 বছৰ বিভিন্নটা কাৰণত 419টা বন্য হস্তীৰো মৃত্যু হৈছে বিশেষজ্ঞসকলৰ মতে বনাঞ্চল সংকুচিত হোৱা হাতীৰ খাদ্যৰ অভাৱ আৰু পৰম্পৰাগত হাতী চলাচলৰ পথত হোৱা বাধা ৰেলপথ তথা বিভিন্ন নিৰ্মাণ কাৰ্য চলোৱাই এই সংঘাত বৃদ্ধি কৰাৰ অন্যতম কাৰণ হিচাপে দেখা দিছে অসমত 2024 চনত হাতী পিয়ন অনুসৰি 5834টা বন্য হস্তি আছিল যদিও বাসস্থান সংকুচিত হৈ অহাৰ ফলত হাতী জনাঞ্চললৈ ওলাই আহিবলগীয়াৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে
হাতী মানুহৰ সংঘাত ৰোধৰ বাবে সৌৰবেৰ, স্থানীয় লোকক লৈ হাতী সংৰক্ষণ নেটৱৰ্ক আৰু হাতীৰ খাদ্যৰ বাবে বনাঞ্চলত থলুৱা গছপুলি ৰোপণ কৰাৰ দৰে পদক্ষেপ গ্ৰহণ কৰা হৈছে যদিও অৰণ্যকৰ মতে ইতিমধ্যে সংঘাতপ্ৰৱণ অঞ্চলত প্ৰায় 200 কিলোমিটাৰ সৌৰবেৰ স্থাপন কৰা হৈছে। ইফালে অসম চৰকাৰে গজমিত্ৰ আঁচনি 26খন জিলালৈ সম্প্ৰসাৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে। বিশেষজ্ঞসকলৰ মতে সংঘাত ৰোধ কৰিবলৈ হ'লে কেৱল বন বিভাগেই নহয়, প্ৰশাসন, আৰক্ষী, পঞ্চায়ত আৰু স্থানীয় ৰাইজেও একেলগে এই ক্ষেত্ৰত কাম কৰিব লাগিব। হাতী সংৰক্ষণৰ লগতে হাতীৰ বাসস্থান আৰু মানুহৰ জীৱিকাও সুৰক্ষিত কৰাটোৱে হ'ব এই সমস্যাৰ স্থায়ী সমাধান। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ভাৰত বাংলাদেশৰ খোৱাপানীত আৰ্ছেনিকৰ উদ্বেগজনক মাত্ৰা, বিশ্ব বেংকৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য ফাদিল। বিশ্বত বিশুদ্ধ খোৱাপানীৰ সংকট ক্ৰমাৎ গুৰুতৰ হৈ পৰা দেখা গৈছে। বিশ্ব বেংকৰ শেহতীয়া প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্য অনুসৰি বিগত প্ৰায় 2.1 বিলিয়ন লোক এতিয়াও নিৰাপদে খোৱাপানীৰ অসুবিধাৰ পৰা বঞ্চিত হৈ আছে। ইয়াৰ মাজতে ভাৰত আৰু বাংলাদেশৰ পানীত আৰ্ছেনিকৰ অধিক মাত্ৰা পোৱাক লৈ উদ্বেগ প্ৰকাশ কৰা হৈছে। প্ৰতিবেদন অনুসৰি এই দুয়োখন দেশতে পানীত অধিক ঘনত্বৰ আৰ্ছেনিকৰ সংস্পৰ্শলৈ অহা লোকৰ সংখ্যা বিশ্বৰ ভিতৰতে অন্যতম সৰ্বাধিক বুলি জানিব পৰা গৈছে। দীৰ্ঘদিন ধৰি আৰ্ছেনিকযুক্ত পানী সেৱন কৰিলে মানুহৰ স্বাস্থ্যত গুৰুতৰ প্ৰভাৱ পৰে। বিশ্ব বেংকৰ তথ্য অনুসৰি 2024 চনলৈ বিশ্বৰ প্ৰায় 74% লোকে নিৰাপদ খোৱাপানীৰ সুবিধা লাভ কৰিছে যদিও বিগত সময়ত বহু লোক এতিয়াও অসুৰক্ষিত উৎসৰ পৰাই তেওঁলোকে খোৱা পানীৰ বাবে নিৰ্ভৰশীল হৈ থাকিব লগা হৈছে। দূষিত পানীৰ বাবে শিশুৰ স্বাস্থ্য আৰু বিকাশ বিশেষভাৱে ক্ষতিগ্ৰস্ত হোৱাৰো আশংকাই দেখা দিয়ে। ভাৰতত জল জীৱন অভিযানৰ জৰিয়তে গ্ৰামাঞ্চলত ঘৰে ঘৰে পানী যোগানৰ ব্যৱস্থা বৃদ্ধি পাইছে যদিও পানীৰ গুণাগুণ নিশ্চিত কৰাটো এতিয়াও এক ডাঙৰ প্ৰত্যাহ্বান হিচাপে আছে। বিশেষজ্ঞসকলৰ মতে কেৱল পানীৰ উৎস বৃদ্ধি কৰাই যথেষ্ট নহ'ব। পানীত থকা আৰ্ছেনিক, ফ্ল'ৰাইড আৰু অন্যান্য ক্ষতিকাৰক পদাৰ্থ নিয়মীয়াকৈ পৰীক্ষা কৰি নিৰাপদ পানী নিশ্চিত কৰাটো সমানেই জৰুৰী। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। নীট প্ৰতিবাদ সন্দৰ্ভত সংসদত উত্তৰ দিবলৈ এতিয়া সাজু হৈছে অমিত শ্বাহ। আলোচনাক লৈ চৰকাৰ বিৰোধীৰ মাজত দেখা দিছে তীব্ৰ সংঘাত। সংসদৰ বৰ্ষাকালীন অধিৱেশনত নীট সম্পৰ্কীয় ছাত্ৰ প্ৰতিবাদক লৈ চৰকাৰ আৰু বিৰোধীৰ মাজৰ সংঘাত অব্যাহত থকাৰ সময়তে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সংসদত যিকোনো প্ৰশ্নৰ উত্তৰ দিবলৈ সাজু বুলি ঘোষণা কৰে। বুধবাৰে সংসদৰ বাহিৰত সাংবাদিকৰ আগত শ্বাহে কৈছে যে চৰকাৰে নীট বিষয়ক ছাত্ৰ প্ৰতিবাদৰ সকলো দিশ বিস্তৃত আলোচনা কৰিবলৈ সাজু। বিৰোধীয়ে লিখিতভাৱে লোকসভাৰ অধ্যক্ষ ওম বিৰলাক জনালে যে 12 আগষ্ট বিয়লি 3 বজাৰ পৰা 13 আগষ্ট বিয়লি 3 বজালৈ আলোচনা চলাব পাৰি আৰু তেওঁ বৃহস্পতিবাৰে উত্তৰ দিব বুলি জনায়। অৱশ্যে গৃহমন্ত্ৰীৰ এই প্ৰস্তাৱ গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিছে লোকসভাৰ বিৰোধী দলপতি ৰাহুল গান্ধীয়ে। তেওঁৰ অভিযোগ যে যুৱ প্ৰজন্মৰ ওপৰত সংঘটিত ঘটনাৰ দায়িত্ব গৃহমন্ত্ৰীয়ে ল'ব লাগিব আৰু অমিত শ্বাহে পদত্যাগ কৰা উচিত। ইফালে সংসদত অব্যাহত বিৰোধীৰ প্ৰতিবাদৰ মাজতে লোকসভা আৰু ৰাজ্যসভাৰ কাৰ্যসূচীও বাৰে বাৰে ব্যাহত হোৱা দেখা গৈছে। লোকসভাৰ অধ্যক্ষ ওম বিৰলাই বিৰোধী সাংসদসকলক সদনৰ কাম কাজ চলিবলৈ দিয়াৰ আহ্বান জনাই কৈছে যে প্ৰতিবাদ আৰু শ্লোগানৰ জৰিয়তে সংসদৰ ভাৱমূৰ্তি নষ্ট কৰাটো উচিত নহয়। 20 জুলাইৰ পৰা আৰম্ভ হোৱা অধিৱেশনত এতিয়ালৈকে এটাও দিন সম্পূৰ্ণৰূপে প্ৰশ্নকাল চলিব পৰাই নাই। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। বান বিধ্বস্ত অসমলৈ পশ্চিমবংগ চৰকাৰৰ 10 কোটি টকাৰ সহায়ৰ হাত আগবঢ়ালে পশ্চিমবংগ চৰকাৰে। ভয়ংকৰ বানপানীৰ সৈতে যুঁজি থকা অসমলৈ সহায়ৰ হাত আগবঢ়াইছে পশ্চিমবংগ চৰকাৰে। বুধবাৰে পশ্চিমবংগৰ বিধানসভাত মুখ্যমন্ত্ৰী শুভেন্দু অধিকাৰীয়ে অসমৰ বান পৰিস্থিতিক ভয়ংকৰ বুলি অভিহিত কৰি 10 কোটি টকাৰ আৰ্থিক সাহায্যৰ কথা ঘোষণা কৰে। এই ধন মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ পৰা প্ৰদান কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে। অসমৰ সৈতে পশ্চিমবংগৰ এক বিশেষ আধ্যাত্মিক সম্পৰ্ক আছে বুলি তেওঁ উল্লেখ কৰি অধিকাৰীয়ে কৈছে যে অসমৰ এনে কঠিন সময়ত পশ্চিমবংগই সহায়ৰ হাত আগবঢ়াব বিচাৰে। তেওঁ লগতে কৈছে যে মণিপুৰ আৰু ছত্তীশগড়কে ধৰি কেইবাখনো ৰাজ্যই ইতিমধ্যে বানপীড়িত অসমৰ বাবে সাহায্যৰ কথা ঘোষণা কৰিছে। সেই একে ধাৰাবাহিকতাত পশ্চিমবংগ চৰকাৰেও 10 কোটি টকাৰ সহায়ৰ হাত আগবঢ়োৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইফালে অসমৰ বিভিন্ন প্ৰান্তত বানপানীৰ ফলত ব্যাপক ক্ষয়ক্ষতি এতিয়াও অব্যাহত আছে। বহু অঞ্চলত বানৰ পানীয়ে জনজীৱন ব্যাহত কৰাৰ লগতে ঘৰ দুৱাৰ, কৃষিভূমি আৰু আন্তঃগাঁথনিৰ বিস্তৰ ক্ষতিসাধন কৰি থৈ গৈছে।
এনে পৰিস্থিতিত ৰাজ্যখনৰ বানপীড়িত লোকসকলক সহায় কৰিবলৈ বিভিন্ন ৰাজ্য আৰু সংগঠনে আগবঢ়াই অহা সহায় যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হোৱা দেখা গ'ল। পশ্চিমবংগৰ এই 10 কোটি টকাৰ সাহায্যই বানপীড়িত লোকৰ পুনৰ সংস্থাপন আৰু সাহায্য প্ৰদানৰ ক্ষেত্ৰত কিছু হ'লেও সকাহ দিব বুলি আশা কৰিব পাৰি। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। কাজিৰঙাৰ ESC অৰ্থাৎ ইকো সেনচিটিভ জোন 1 কিলোমিটাৰ কৰাৰ সিদ্ধান্তৰ পক্ষত মুখ্যমন্ত্ৰী। 10 কিলোমিটাৰ থাকিলে সমস্যাত পৰিব পাৰে হেনো বহুত লোক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ চাৰিওফালে ইকো সেনচিটিভ জোন বা ESC 10 কিলোমিটাৰৰ পৰিৱৰ্তে 1 কিলোমিটাৰ কৰাৰ ৰাজ্য চৰকাৰৰ সিদ্ধান্তৰ পক্ষত থিয় দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বুধবাৰে গুৱাহাটীৰ সাংবাদিকৰ আগত মুখ্যমন্ত্ৰীয়ে কৈছে যে কেন্দ্ৰীয় চৰকাৰে আনুষ্ঠানিকভাৱে ESC অধিসূচনা প্ৰকাশ নকৰালৈকে সংৰক্ষিত বনাঞ্চলৰ চাৰিওফালে সাধাৰণভাৱে 10 কিলোমিটাৰৰ ব্যৱস্থা প্ৰযোজ্য হৈ থাকিব। কিন্তু অধিসূচনা প্ৰকাশ পোৱাৰ পিছত তাত নিৰ্ধাৰণ কৰা দূৰত্বই কাৰ্যকৰী হ'ব। মুখ্যমন্ত্ৰীৰ মতে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি সংৰক্ষিত অঞ্চলৰ সীমাৰ পৰা ন্যূনতম 1 কিলোমিটাৰ ESZ থাকিব পাৰে। কাজিৰঙাৰ ক্ষেত্ৰত 10 কিলোমিটাৰ ESZ বাহাল থাকিলে বোকাখাত, কলিয়াবৰকে ধৰি কাষৰীয়া বহু জনবসতিপূৰ্ণ অঞ্চলৰ হাজাৰ হাজাৰ লোক সমস্যাৰ সন্মুখীন হ'ব পাৰে। তেওঁ কয় যে বিষয়টো ভালদৰে নুবুজাকৈ সমালোচনা কৰাৰ পৰিৱৰ্তে উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ ভালদৰে অধ্যয়ন কৰা উচিত। মুখ্যমন্ত্ৰীয়ে লগতে উল্লেখ কৰে যে ESZ অধিসূচনাৰ বাবে প্ৰথমে ৰাজ্যৰ বন বিভাগে প্ৰস্তাৱ প্ৰস্তুত কৰিব আৰু সেই প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰৰ জৰিয়তে ৰাষ্ট্ৰীয় বন্যপ্ৰাণী বৰ্ডলৈ যাব। শেহতীয়াকৈ দীপৰ বিলৰ ESZ 1 কিলোমিটাৰ হিচাপে অধিসূচিত হোৱাৰ উদাহৰণ দি শৰ্মাই কৈছে যে সংৰক্ষিত অঞ্চলৰ ক্ষেত্ৰত 10 কিলোমিটাৰ ESZ বাধ্যতামূলক নহয়। 2022 চনৰ উচ্চতম ন্যায়ালয়ে ন্যূনতম 1 কিলোমিটাৰ ESZৰ নিৰ্দেশ দিছিল আৰু 2023 চনত সেই নিৰ্দেশ সংশোধন কৰিলেও 1 কিলোমিটাৰ বিধান বাহাল ৰাখিছিল। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। বান সাহায্যৰ নামত 72 ইউটিউবাৰৰে সংগ্ৰহ কৰা ধনৰ হিচাপ পৰীক্ষা কৰিব অসম চৰকাৰে। অসমৰ ভয়ংকৰ বান পৰিস্থিতিৰ মাজতে বানপীড়িত লোকসকলৰ সহায়ৰ বাবে বিভিন্ন ইউটিউবাৰ আৰু কণ্টেণ্ট ক্ৰিয়েটৰে সংগ্ৰহ কৰা ধনক লৈ অসম চৰকাৰে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা দেখা গৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে জানিবলৈ দিছে যে অসমৰ ভিতৰৰ আৰু বাহিৰৰ মুঠ 72 গৰাকী ইউটিউবাৰে বান সাহায্যৰ বাবে সংগ্ৰহ কৰা ধনৰ হিচাপ চৰকাৰে পৰীক্ষা কৰিব। এই ধন অসমলৈ আহিছে নে নাই, আহিলে ক'ত আৰু কেনেদৰে ব্যৱহাৰ হৈছে সেই বিষয়েও চৰকাৰে তথ্য সংগ্ৰহ কৰিব। মুখ্যমন্ত্ৰীয়ে বানপীড়িত লোকৰ কাষত থিয় হোৱা কণ্টেণ্ট ক্ৰিয়েটৰ আৰু ব্যক্তিসকলৰ প্ৰচেষ্টাক প্ৰশংসা কৰি কয় যে সাহায্যৰ ধন যাতে সঠিকভাৱে ব্যৱহাৰ হয় আৰু একেটা কামতে একাধিকবাৰ ধন খৰচ নহয় তাৰ বাবে হিচাপ নিকাচ স্পষ্ট হোৱা প্ৰয়োজন। তেওঁ অসমৰ ইউটিউবাৰ তথা বান সাহায্যকৰ্মী সময় গগৈৰ প্ৰশংসা কৰি তেওঁৰ কামক ভাল বুলি উল্লেখ কৰে। চৰকাৰে সাহায্যত অংশ লোৱা ইউটিউবাৰ আৰু ব্যক্তিসকলৰ স্বীকৃতি দিয়াৰ লগতে গামোচাৰে সন্মান জনাব বুলিও তেওঁ উল্লেখ কৰে। ইফালে বান সাহায্যৰ বাবে ধন সংগ্ৰহৰ সৈতে জড়িত একাউণ্টসমূহ অসম আৰক্ষীৰ চাইবাৰ চেলে নিৰীক্ষণ কৰি আছে। চৰকাৰৰ মতে ব্যক্তিগতভাৱে সংগ্ৰহ কৰা সাহায্যৰ ক্ষেত্ৰত স্বচ্ছতা নিশ্চিত কৰাৰ লগতে বিভিন্ন সংস্থা আৰু ব্যক্তিৰ সাহায্যৰ কাৰ্যসূচীৰ মাজত সমন্বয় স্থাপন কৰাটো জৰুৰী। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। অসমত ক'তো কয়লা নাই, বানৰ কাৰণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্পষ্ট মন্তব্য। উজনি অসমৰ ভয়ংকৰ বান পৰিস্থিতিৰ মাজতে অসমত কয়লা খননক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা মন্তব্যই বিশেষ চৰ্চা লাভ কৰিছে। বুধবাৰে দিছপুৰৰ লোকসেৱা ভৱনত অনুষ্ঠিত সংবাদমেলত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে অসমত ক'তো কয়লা নাই আৰু বিহুবৰ চন্তকত শিল বা কয়লা খন্দাৰ ব্যৱস্থা নাই। বানৰ সৈতে কয়লা খননক জড়িত কৰি কৰা বিভিন্ন মন্তব্যক লৈ তেওঁ এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখা গ'ল। লগতে নাগালেণ্ড বা মেঘালয়ৰ পৰা কোনো কাৰণত বানৰ প্ৰভাৱ আহিলে বিষয়টো লৈ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিবলগীয়া হ'ব পাৰে বুলি তেওঁ মন্তব্য কৰে। ইফালে মুখ্যমন্ত্ৰীয়ে উজনি অসমৰ বান পৰিস্থিতিৰ শেহতীয়া তথ্যও প্ৰকাশ কৰে। তেওঁৰ মতে বৰ্তমানলৈ বানত 101জন লোকৰ মৃত্যু হৈছে আৰু 63খন গাঁও প্ৰভাৱিত এতিয়াও হৈ আছে। 15টা সাহায্য শিবিৰত 4188জন লোক আশ্ৰয় লৈ আছে। বানত ক্ষতিগ্ৰস্ত 793খন বিদ্যালয়ৰ বাবে 15.84 কোটি টকা ইতিমধ্যে মোকলাই দিয়া হৈছে। মুখ্যমন্ত্ৰীয়ে লগতে ক্ষতিগ্ৰস্ত অঞ্চলত মডেল হাউচিং, দুগ্ধ উৎপাদন কেন্দ্ৰ, অংগনবাড়ী আৰু নামঘৰ পুনৰ নিৰ্মাণৰ বাবে সাহায্য দিয়াৰ পৰিকল্পনাৰ কথাও প্ৰকাশ কৰে। বানপীড়িত পৰিয়ালক অৰ্থনৈতিকভাৱে পুনৰ স্বাভাৱিক অৱস্থালৈ ঘূৰাই অনাৰ বাবে চৰকাৰে দীৰ্ঘম্যাদী ব্যৱস্থাৰ ওপৰতো গুৰুত্ব প্ৰদান কৰিছে। এতিয়া আমি পৰৱৰ্তী খবৰটোলৈ। ৰাষ্ট্ৰীয় কাৰাটে চেম্পিয়নশ্বিপত অসমৰ জয়ান আদিত্যৰ দুটাকৈ স্বৰ্ণ পদক জয়। অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ সুখবৰ কঢ়িয়াই আনিছে বংগলোৰ কণমানি কাৰাটে খেলুৱৈ জয়ান আদিত্য দাসে।
নতুন দিল্লীত অনুষ্ঠিত হোৱা 20 সংখ্যক অল ইণ্ডিয়া স্বাধীনতা কাপ কাৰাটে চেম্পিয়নশ্বিপ 2024ত দুটাকৈ স্বৰ্ণ পদক জয় কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে প্ৰতিভাৱান খেলুৱৈগৰাকীয়ে 7, 8 আৰু 9 আগষ্টত তালকাটোৰা ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত তিনিদিনীয়া প্ৰতিযোগিতাখনত জয়নে দুটা পৃথক শাখাত অংশগ্ৰহণ কৰি দুয়োটাতে শ্ৰেষ্ঠত্ব অৰ্জন কৰে মংগলদৈ চহৰৰ 1 নং ৱাৰ্ডৰ শান্তিপাৰাৰ নিবাসী জয়ান আদিত্য দাস ডনবস্কো হাইস্কুলৰ দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ তেওঁ 7 বছৰ অনূৰ্ধ্ব ল'ৰা শাখাৰ লগতে সাব জুনিয়ৰ শাখাটো প্ৰতিদ্বন্দ্বিতা কৰি দুটা শাখাতে স্বৰ্ণ পদক লাভ কৰিবলৈ সক্ষম হয় মংগলদৈৰ দক্ষিণ মংগলদৈ কাৰাটে একাডেমীত মুখ্য প্ৰশিক্ষক নৱজ্যোতি শৰ্মাৰ তত্ত্বাৱধানত জয়নে নিয়মীয়াকৈ কাৰাটেৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আহিছে এই স্বামী পৰৱৰ্তী খবৰটো লৈ ন্যায়াধীশ যশৱন্ত বৰ্মাৰ ঘৰত অগ্নিকাণ্ডৰ পিছত উদ্ধাৰ টকা ব্যাখ্যা অসন্তোষজনক বুলি তদন্ত সমিতিৰ মন্তব্য দিল্লী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশ যশৱন্ত বৰ্মাৰ চৰকাৰী বাসগৃহত অগ্নিকাণ্ডৰ পিছত উদ্ধাৰ হোৱা নগদ ধনৰ ঘটনাক লৈ গঠিত তদন্ত সমিতিয়ে গুৰুত্বপূৰ্ণ তথ্য প্ৰকাশ কৰে বুধবাৰে সংসদত দাখিল কৰা তিনিজনীয়া তদন্ত সমিতিৰ প্ৰতিবেদনত উল্লেখ কৰা হৈছে যে বাৰ্মাৰ চৰকাৰী বাসগৃহৰ এটা ষ্ট'ৰ ৰুমত জ্বলি যোৱা নগদ ধনৰ বান্ডিল উদ্ধাৰ হৈছিল আৰু সেই ধনৰ উৎস মালিকীস্বত্ব তথা উপস্থিতিৰ বিষয়ে ন্যায়াধীশগৰাকীয়ে সন্তোষজনক ব্যাখ্যা দিব পৰা নাছিল প্ৰতিবেদন অনুসৰি 2025 চনৰ 14 আৰু 15 মাৰ্চৰ মাজনিশা নতুন দিল্লীৰ তুঘলক ক্ৰেচেণ্টত থকা বাসগৃহত অগ্নিকাণ্ড সংঘটিত হৈছিল অগ্নি নিৰ্বাপক বাহিনীয়ে ঘটনাস্থলীত বৃহৎ পৰিমাণৰ জ্বলি যোৱা 500 টকীয়া নোট উদ্ধাৰ কৰিছিল তদন্ত সমিতিয়ে কয় যে ঘটনাস্থলীৰ প্ৰমাণ সঠিকভাৱে সংৰক্ষণ কৰা হোৱা নাছিল তাৰ পিছত নগদ ধন কেনেদৰে নোহোৱা হ'ল সেই বিষয়টো স্পষ্ট হোৱা নাই সমিতিৰ মতে বাৰ্মাই তদন্তৰ সময়ত নিজৰ ব্যাখ্যা দিবলৈ সাক্ষৰ কাঠঘৰত উপস্থিত হৈ শপতনামা অনুসৰি জেৰাৰ সন্মুখীন নহ'ল তেওঁ তদন্তৰ প্ৰক্ৰিয়াত কিছু সময় অংশগ্ৰহণ কৰাৰ পিছত হঠাতে আঁতৰি যায় আৰু পৰৱৰ্তী কাৰ্যসূচীত সহযোগ নকৰাৰ কথা জনায় সমিতিয়ে তেওঁৰ আচৰণক অসন্তোষজনক আৰু অপ্ৰয়োজনীয় স্বচ্ছতাৰ অভাৱ থকা বুলি মন্তব্য কৰে এই ঘটনাৰ পিছতে তেওঁৰ বিৰুদ্ধে সংসদৰ দুইখন সদনতে অপসাৰণৰ প্ৰস্তাৱ উত্থাপন হৈছিল প্ৰিয় দৰ্শক এতিয়া জাতি হওক আজিৰ দিনটোৰ বতৰৰ বতৰা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ শেহতীয়া তথ্য অনুসৰি 13 আগষ্ট 2024 বৃহস্পতিবাৰে অসমৰ বতৰ সাধাৰণতে মেঘাচ্ছন্ন থাকিব আৰু ৰাজ্যৰ বেছিভাগ অংশতে পাতলৰ পৰা মজলীয়া ধৰণৰ বৰষুণ বা ঢেৰেকনিৰ সৈতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে দিনটোৰ সৰ্বোচ্চ উষ্ণতা 31 ডিগ্ৰী চেলছিয়াছ আৰু সৰ্বনিম্ন উষ্ণতা 25 ডিগ্ৰী চেলছিয়াছ হোৱাৰ সম্ভাৱনা আছে বতাহত আৰ্দ্ৰতা অধিক থাকিব দিনটোৰ সূৰ্যোদয় হ'ব ৰাতিপুৱা 4:56 আৰু সূৰ্যাস্ত হ'ব আবেলি 5:59 এতিয়া ইছমি ব্যৱসায় বাণিজ্য শিতানলৈ ফেব্ৰুৱাৰী 2027ত টাটা সঞ্চৰ অধ্যক্ষ পদ এৰিব এন চন্দ্ৰশেখৰন নেতৃত্বক লৈ নতুন পৰিকল্পনা টাটা গোটত আহিছে এক গুৰুত্বপূৰ্ণ নেতৃত্ব পৰিৱৰ্তনৰ সংকট টাটা সঞ্চৰ অধ্যক্ষ এন চন্দ্ৰশেখৰণে 2027 চনৰ 20 ফেব্ৰুৱাৰীত তেওঁৰ বৰ্তমানৰ কাৰ্যকাল শেষ হোৱাৰ পিছত পুনৰ অধ্যক্ষ পদত থাকিবলৈ আগ্ৰহী নহয় বুলি ঘোষণা কৰে বুধবাৰে টাটা সঞ্চৰ বৰ্ডক এই সিদ্ধান্তৰ কথা অৱগত কৰি তেওঁ নতুন নেতৃত্ব নিৰ্বাচনৰ প্ৰক্ৰিয়া শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ আহ্বান জনায় যাতে নেতৃত্বৰ পৰিৱৰ্তন সুচাৰুৰূপে সম্পন্ন কৰিব পৰা যায় চন্দ্ৰশেখৰণে কয় যে টাটা গোটত তেওঁৰ পেছাদাৰী জীৱনৰ প্ৰায় 40 বছৰ অতিবাহিত হৈছিল আৰু বিগত এটা দশক টাটা সঞ্চৰ নেতৃত্ব দিয়াটো তেওঁৰ বাবে সন্মান আৰু বৃহৎ দায়িত্ব আছিল তেওঁ পৰৱৰ্তী 5 বছৰ কাৰ্যকাল বৃদ্ধিৰ প্ৰস্তাৱ টাটা ট্ৰাষ্টৰ মুখ্য ট্ৰাষ্টে সৰ্বসন্মতিক্ৰমে সমৰ্থন কৰিছিল আৰু টাটা সঞ্চৰ নমিনেশ্যন এণ্ড ৰিমিউনাৰেশ্যন কমিটি আৰু বৰ্ডেও এই প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু 2026 চনৰ ফেব্ৰুৱাৰীত বৰ্ডৰ এই বৈঠক এজন সদস্যই প্ৰস্তাৱটোৰ সমৰ্থন নকৰাত সৰ্বসন্মতিক্ৰমে নোহোৱাৰ বাবে সিদ্ধান্তটো আগবঢ়োৱা নাছিল ইফালে চন্দ্ৰশেখৰণৰ ঘোষণাৰ পিছতে টাটা গোটত তালিকাভুক্ত কোম্পানীসমূহৰ শ্বেয়াৰত চাপ দেখা যায় টিচিএছৰ শ্বেয়াৰে প্ৰায় 4.1% হ্ৰাস পোৱাৰ বিপৰীতে টাটা মটৰ্ছ পিভিৰ শ্বেয়াৰো 2.8% কমে এতিয়া টাটা সঞ্চৰ পৰৱৰ্তী অধ্যক্ষ কোন হ'ব সেই উদ্যোগ জগতত ব্যাপক চৰ্চা আৰম্ভ হৈছে প্ৰিয় দৰ্শক এতিয়া ছবি খেল জগতৰ খবৰসমূহৰ মাজলৈ UEFA ছুপাৰ কাপত PSG বনাম এষ্টন ভিলা কেতিয়া ক'ত আৰু কেনেকৈ চাব লাইভ ফুটবল প্ৰেমীৰ বাবে আহিছে এক ৰোমাঞ্চকৰ যুঁজ UEFA ছুপাৰ কাপ 2024 ফাইনেলত মুখামুখি হ'ব ইউৰোপীয় ফুটবলৰ দুই ফুটবলাৰ শক্তিশালী ফুটবল দল পেৰিছ সেণ্ট জাৰ্মান আৰু এষ্টন ভিলা চেম্পিয়নশ্বিপ লীগ জয়ী PSG ইউৰোপা লীগ জয়ী এষ্টন ভিলাৰ বিৰুদ্ধে এই খিতাপৰ বাবে যুঁজ দিব খেলখন 13 আগষ্টত অষ্ট্ৰিয়াৰ চালজবাৰ্গৰ ৰেড বুল এৰেনাত অনুষ্ঠিত হ'ব ভাৰতীয় সময় অনুসৰি খেলখন 13 আগষ্টৰ পুৱা 12:30 আৰম্ভ হ'ব এই আমি বিজ্ঞান প্ৰযুক্তিৰ খবৰসমূহৰ মাজলৈ চন্দ্ৰত মুন বেছ
ইছৰোক নাছাৰ আমন্ত্ৰণ মহাকাশ গৱেষণাত নতুন অধ্যায়ৰ সম্ভাৱনা চন্দ্ৰত দীৰ্ঘম্যাদী মানৱ উপস্থিতি গঢ়ি তোলাৰ লক্ষ্যৰে নাছাই ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোক নিজৰ উচ্চাভিলাষী মুন বেছ কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ বাবে আমন্ত্ৰণ জনায় ৫ আৰু ৬ আগষ্টত বেংগালুৰুত অনুষ্ঠিত নৱম ইণ্ডিয়া US চিভিল স্পেচ জইণ্ট ৱৰ্কিং গ্ৰুপৰ বৈঠকৰ পাছত এই কথা প্ৰকাশ কৰা হয় ইয়াৰ জৰিয়তে চন্দ্ৰ গৱেষণা মানৱ মহাকাশ অভিযান আৰু বাণিজ্যিক মহাকাশ কাৰ্যসূচীত ভাৰত আমেৰিকাৰ সহযোগিতা অধিক শক্তিশালী হোৱাৰ সম্ভাৱনা আছে নাছাৰ মুন বেছ পৰিকল্পনাৰ মূল লক্ষ্য হৈছে চন্দ্ৰত এনে এক আন্তঃগাঁথনি গঢ়ি তোলা য'ত মহাকাশচাৰীসকলে অধিক সময় থাকি গৱেষণা তাত কৰিব পাৰে বিশেষকৈ চন্দ্ৰৰ দক্ষিণ মেৰু অঞ্চলক গুৰুত্ব দিয়া হৈছে 2023 চনত চন্দ্ৰায়ন-3ৰ সফল অৱতৰণে এই অঞ্চলত ভাৰতৰ দক্ষতা বিশ্বৰ সন্মুখত প্ৰতিষ্ঠা কৰিছিল ইয়াৰ পূৰ্বে চন্দ্ৰায়ন-1 অভিযানে চন্দ্ৰপৃষ্ঠত ইয়াৰ অনুৰ উপস্থিতিৰ গুৰুত্বপূৰ্ণ প্ৰমাণ লাভ কৰিছিল ইফালে দুয়োখন দেশে আৰ্টেমিছ একৰ্ডছৰ অধীনত মহাকাশ গৱেষণাৰ তথ্য অধিক মুকলিভাৱে ভাগ বতৰা কৰাৰ বিষয়টো আলোচনা আগবঢ়োৱাৰ সিদ্ধান্ত লৈছে নিছা আৰু গগনায়নৰ দৰে প্ৰকল্পৰ জৰিয়তে ইতিমধ্যে দুয়োখন দেশৰ মহাকাশ সহযোগিতা গভীৰ হৈ পৰিছে নাছাৰ এই আমন্ত্ৰণে চন্দ্ৰ গৱেষণাত ভাৰতৰ ভূমিকা আৰু অধিক গুৰুত্বপূৰ্ণ কৰি তুলিব পাৰে এতিয়া ছবি বিনোদন জগতলৈ ৰহস্য আৰু সাসপেন্সৰ দৰ্শকক মোহিত কৰিবলৈ আহি আছে অদৃশ্য অসমীয়া ছবিপ্ৰেমীৰ বাবে আহিছে এটা নতুন খবৰ অহা 20 নৱেম্বৰত ছবিগৃহলৈ আহিব নতুন অসমীয়া ছবি অদৃশ্য ৰহস্য সাসপেন্স আৰু মানুহৰ মনৰ জটিল আবেগক কেন্দ্ৰ কৰি নিৰ্মাণ কৰা ছবিখনৰ পৰিচালনা কৰিছে ৰাষ্ট্ৰীয় বঁটা বিজয়ী পৰিচালক সমুজ্জ্বল কাশ্যপে তেজপুৰ 1962 তথ্যচিত্ৰৰ পাছত এইখনে তেওঁৰ প্ৰথম পূৰ্ণদৈৰ্ঘ্যৰ ছবি ছবিখনৰ কাহিনী লিখিছে ৰাজদীপে পৰিচালকৰ মতে অদৃশ্যত কেৱল এটাৰ পাছত এটা ৰহস্য বা টুইষ্ট দেখুৱাৰ পৰিৱৰ্তে চৰিত্ৰসমূহৰ মন আবেগ আৰু তেওঁলোকে সন্মুখীন হোৱা পৰিস্থিতিৰ পৰাই সাসপেন্স সৃষ্টি কৰা হৈছে আৰম্ভণিৰ পৰা শেষলৈ দৰ্শকক কাহিনীৰ সৈতে জড়িত কৰি ৰখাৰ চেষ্টা ৰখা হৈছে প্ৰিয় দৰ্শক আজিৰ দিনটোৰ গুৰুত্বপূৰ্ণ খবৰসমূহ আছিল ইমানেই আপোনালোকে যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ পাহৰি গৈছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লগতে নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে প্ৰতিদিনে এনেধৰণে খবৰৰ আপডেটসমূহ লাভ কৰি থাকে লগতে ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰিব আৰু কমেণ্টত আপোনাৰ মতামত দিবলৈ নাপাহৰিব কাইলৈ পুনৰ একে সময়তে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আপোনাক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ